हेलो एवरीवन, गुड मॉर्निंग, वेलकम बैक टू माय यूट्यूब चैनल। आं दिने संगन गोथां मैगंजों ना सिंगी आरो थासोजों नाग्रान दाये संनोसै। प्रथमते हाखिनि बासि धुइ पेले काटि ललु, होरु आलु एटा दिसु लगते। प्रथमते मासखिनि भाजि लैछु। এতিয়া মাছ ভাজা হৈ গ'ল, মাছখিনি উলিয়াই দিওঁ। মাছ ভাজা তেলতে শাকখিনি বনাম। প্ৰথমতে পিঁয়াজ জলকীয়াখিনি দি ললোঁ। তেলতে নহৰুখিনিও দিলোঁ। চব্জিখিনি ভালদৰে সিজোৱাৰ পাছত ভাজি থোৱা মাছখিনি দিলোঁ। এনেকৈ অলপ সময় ঢাকি থৈ দিম। শাকৰ চব্জিখিনি হৈ গ'ল। এতিয়া বনাম থাচো আৰু নাগ্ৰান। এইখিনি উলিয়াই দিওঁ। এতিয়া প্ৰথমতে শুকান মাছখিনি অলপ সময় ভাজি ল'ম পিঁয়াজৰ লগতে। কচুৰ চব্জিখিনিও হৈ গ'ল। এতিয়া ভাত খাওঁ আৰু। আজি অকলে খাব লাগিব আৰু আমাৰ সি আজি নাই, কাৰ্বি আংলং গৈছে মিটিঙত। এতিয়া খাওঁ আৰু। শিঙি মাছ
আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ, বাই।